Hello everyone, apalagi kalau kayak mau YouTube channel orang ini tapi dulu aja aku sakit dan jelas sih, ini kabar kalau ya, mau pertama baru ada hal noh, atau aja hal mana juga mau episode video itu awam mau kori di situ, tipe-tipe, atau hal yang kayak deficiennya gitu, mana baru pun dia sih sip-sip kayak kono-kono ke, mau bersih dango ke dia nih, ini aku mana kuman kayak baru pun jam dia sih tipe, atau aja মহুতিলা মই ৰাতিপা ভিডিঅটো আৰম্ভ কৰি দিছো আপোনালোকে ভিডিঅটো কোনো স্কিপ নকৰাকে হেফালকে চাই থাকিব কি কি কৰো আজি আৰু এতিয়া মই পাকঘৰলৈ বুলি আহিছো আৰু এফালে ইয়া দেখিছেনে ইয়া পচলা মানে জুয়া কালি আইতা কানিবলে কৈছিলোঁ আৰু আনি দিলে ইয়া লগতে এতিয়া মানে মই দুটাকে আলু হৰু হৰুকে কাটি দিম বুলি ভাবিছোঁ এপিনে ইয়া থৈ দিছোঁ দেখিছেনে দুটা এই কিটা মানে বাকলি কিটা গুছাই লও তার পিছত ইয়া লগত পচলা লগত দি দিম আৰু ইয়া পচলা মানে আইটা কাটি প্লানি ধুই কৈ থৈ গছে আৰু ভাত দালি কুমড়া হেনে কিবা কিবা বনাই থোৱা আছে এতিয়া মই ইয়া পচলাখিনি মানে ভাজিবলৈ বুলি আহিছো আৰু Hi guys, aru thoni bhasat khablani akuman dei bohilu video tu nokorilu aru etia apine bohiko akuman agphale olai aisu agphale asu hi etia mor aru ama amlokhi jupa hai jupa dekhisena janu take etia mor duta man pariblonge khabo karone mor dekham ge apnaloku etia kiman lagi ase এই ব্লগ দেখিছেনে কিমান লাগি আছে আৰু ইফালে এতিয়া সাপটে এখিনি লাগি আছে দেখিছেনে আপোনালোকে সাব ভালকে আৰু এতিয়া মই আমলখি পাৰি আনিলোগে আৰু এফালে এগিটা দেখিছেনে বেছি গিতা নহয় এগিটাকে পাৰি আনিছো মই এতিয়া মই খাব কাৰণে আৰু এফালে ইয়া দেখিছেনে পুল এটোতে বহি লছো মই আৰু এইফালে এজনী আহি গল আহি পেলাই উৎপাত লগাই আছেহি আৰু এটা কথা ক'বলৈ লৈছোঁ আপোনালোকক বহুত দিন মই তাঁতৰ ভিডিঅ' চিডিঅ' দিয়া নাই কাৰণ মোৰ গাটো বৰ ভাল নহয় সেইটো কাৰণে ভিডিঅ' দিয়া নাই আৰু তাঁতখন বোৱাও নাই মানে বোৱা নাই কাৰণে আৰু ভিডিঅ' বনোৱাও হোৱা নাই আৰু তাঁতখন মানে নবওঁ বুলিয়ে ভাবিছোঁ আগতো বেমাৰ তেনেকৈ দি দিয়া হৈছিলে বেলেগক আকৌ আনিলোঁ তাৰপিছত আকৌ এতিয়া আকৌ বেমাৰ হৈছে সেইটো কাৰণে এতিয়া আকৌ নবওঁ বুলি ভাবিছোঁ আকৌ দি দিম বুলিয়ে ভাবিছোঁ কিছুমানে কমেণ্ট কৰি বিচাৰিছে বাৰু তাঁতৰ ভিডিঅ' তথাপিও মানে মই বনোৱা নাই বেমাৰ হৈ আছে যে সেইটো কাৰণে আৰু মানে তাঁতৰ ভিডিঅ' নবনাওঁ বুলিয়ে ভাবিছোঁ বহুত দিনৰ কাৰণে মানে যেতিয়ালৈকে ভাল নহয় তেতিয়ালৈকে আৰু মানে এতিয়া মই ভ্লগ ভিডিঅ'কে দি থাকিম তাঁতৰ ভিডিঅ'বোৰ বেছি নিদিওঁ আৰু নবওঁ যে সেইটো কাৰণে এতিয়া তাঁতৰ ভিডিঅ'বোৰ খুব কমকৈ দিম বুলি ভাবিছোঁ
বহুত দিনৰ পিছতহে মানে এবছৰ ডেৰ বছৰমানৰ পিছতহে দিম আৰু, এতিয়া নিদিওঁ আৰু। এতিয়া ব্লগ ভিডিঅ'কে দি থাকিম, আপোনালোকে খালি মৰম আৰু ছাপোৰ্ট কৰিব। তাঁতৰ ভিডিঅ' যেনেকৈ দিওঁতে মানে মৰম আৰু ছাপোৰ্ট কৰিছিলে, তেনেকৈ এনেকৈ ব্লগ ভিডিঅ'বিলাকো বনাই থাকিম। এতিয়া সেনেকৈ আগৰ নিচিনাকৈ মৰম দি যাব আপোনালোকে। আকৌ মানে যেতিয়া ভাল হ'ব আৰু এবছৰ ডেৰ বছৰমানৰ পিছত বেমাৰটো, তেতিয়াহে বনাম আকৌ। আপোনালোকে তেতিয়া আকৌ যিসকলে তাঁতৰ ভিডিঅ' চাই ভাল পায় সেইসকলে তেতিয়া আকৌ তাঁতৰ ভিডিঅ' পাব আৰু। আৰু এতিয়া ব্লগ ভিডিঅ'বিলাককে চাই যাব বুলি আশা কৰিছোঁ আপোনালোকে। আৰু এতিয়া এইফালে পিছপিনে আহিছোঁ মোৰ তাঁতশালখন দেখাবলৈ। এইখন দেখিছেনে, মানে এতিয়া মই তাঁতখন নোবোৱা হ'লোঁ যে, এতিয়া এইবোৰ গোটেইখন মানে মুৰ্গীবোৰ ইয়াতে উঠি থাকে, দেখিছেনে? এইবোৰ মানুহজনী অহাৰ কাৰণে আঁতৰি দিছে, এইবোৰ গোটেই মুৰ্গীখন উঠি থাকে। এইফালে এটা এইটো ব্ৰইলাৰ, এইটো সৰু হৈ আছিলে, এতিয়া ডাঙৰ হৈছেগৈ আৰু। আৰু যোৱাকালি আমাৰ ব্ৰইলাৰ পোৱালি আহিলে, এতিয়া আপোনালোকক দেখামগৈ মই ফাৰ্মৰ ভিতৰলৈ গৈ পেলাই পোৱালিবিলাক। এইফালে এতিয়া সোমাই যাম। এইয়া পোৱালিবোৰ, এইবিলাক দেখিছেনে শুই আছে সিহঁতি এতিয়া। এইয়া ঘৰত কোনো নাই মানে, সেইটো কাৰণে এতিয়া আমাৰ দুটা, আমি দুজন আছোঁ আৰু ব্ৰইলাৰ পোৱালিবিলাক উঠাই থাকিবলৈ গৈছে। সেইটো কাৰণে এতিয়া ফাৰ্মলৈ বুলি আহিছোঁ পোৱালিবোৰ উঠাই দিবলৈ। আৰু সেয়া তামোল পালোঁ কাটি থোৱা, এইফালে দেখিছেনে তামোলৰ পাচিটো, আৰু তামোল দেখোন খাই ল'লোঁ। আৰু দেখিছেনে এইখিনি পোৱালিবোৰ এতিয়া উঠাই দিছোঁ কেনেকৈ গুচি গৈছেগৈ। আৰু সেইফালে সেয়া বিছনাত শুই আছে, সববোৰ উঠাই দিছোঁ এতিয়া। অ' কোলা পোৱালি দুটা আছে, এইটো অকণমান কোলা এটা আছে, আৰু এটা আছে, চাব দেই আপোনালোকে। হেৰি এইফালে আছেগৈ, কেতিয়াবা মানে এটা দুটা কোলা পোৱালি আহি যায়, আৰু সেইবিলাক ঘৰতে ডাঙৰ কৰিবলৈ থৈ দিওঁ, পিছত আকৌ বিক্ৰী দিয়ে যোনে যোনে মানে মানুহ বিচাৰি আহে নিবলৈ, সেইকেইটাও লৈ যায়গৈ। A few moments later. এবাৰ মানে নাফুৰ গুটিটো বহুত বেয়া আহিলে, সেইটো কাৰণে নাফুটো ওলোৱা বহুত কম ওলাইছে। আৰু মানে 60 কেজি খোৱা আছিলোঁ নাপু, আৰু 60 কেজি 60 কেজি যিমানটো ওলাব লাগিছিলে পইচা, মানে যিমানটো হয় সেইটো ওলোৱাগৈ নাই এতিয়ালৈকে, দামী ওলোৱা নাই। আৰু সেইটো কাৰণে এইফালে মন চন মাৰি বহি আছে, মানে পইচা পোৱাহেঁতেন, মানে গোটেই মানে নাফুখিনি ভৰাই পেলাই পইচা চইচা পোৱাহেঁতেন আৰু কিবা এটা কৰিম বুলি ভাবিছিলে। তাকেহে 10 টকীয়া জীৱন আৰু 1 লাখ টকীয়া সপোন, একো কৰিবলৈ হোৱা নাই। আৰু এতিয়া মই এইফালে আইতাহঁতৰ ঘৰলৈ আহিলোঁ, এইপিনে কোলা কচু কেইডালমান বুটলোঁ বুলি, এইবিলাক দেখিছেনে? আৰু এইখন কটাই চটাই লৈ আহিছোঁ। আৰু এইবিলাক কচু আছে, কোলা কচু, এইবোৰ গোটেই ঢেৰ হৈ আছে। আৰু মই কচুকেইডাল বুটলিলোঁ, তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকিব। এয়া আমাৰ ৰাইজে কচু বুটলি আছে। আৰু এতিয়া কচু চচু বুটলি কৰি আহিলোঁ। আৰু এইফালে দেখিছেনে কচু ইমানকেইডাল, ইমানকেইডালে পালোঁ। আৰু আজি ভিডিঅ'টো বিশেষ একো নাছিলে,
ভিডিওটো আজি ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ। অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু নতুনকৈ অহা সকলো চেনেলটো ছাবস্ক্ৰাইবটো কৰি ল'ব। অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ ভিডিঅ'টো ইমানতে কৈছোঁ।